লকডাউনৰ মাজতে কামৰূপ জিলাৰ ৰামপুৰ খণ্ডৰ অন্তৰ্গত সৰু তেজপুৰ গাঁৱৰ সৰোজিনী কলিতা আৰু সানু কলিতাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আত্মনিৰ্ভৰ ভাৰতৰ সপোন বাস্তৱায়িত কৰাৰ বাবে ঘৰতে হাল বহুৱাই ৰেশম শিল্পৰ উৎকৰ্ষ সাধনত ব্ৰতী হৈছে। এই সম্পৰ্কত আমাৰ এক প্ৰতিবেদন। হস্ততাঁত আৰু বস্ত্ৰশিল্প আমাৰ জাতীয় জীৱনৰ এক অবিচ্ছেদ্য অংগ। বয়ন শিল্পৰ সুপ্ৰাচীন পৰম্পৰাৰ লগত জড়িত দক্ষ শিপিনীসকলে আজিও এই পৰম্পৰা জীয়াই ৰাখিছে। 2015 চনৰ পৰা প্ৰতি বছৰে আগষ্ট মাহৰ 7 তাৰিখে ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস পালন কৰি এই উদ্যোগৰ সৈতে জড়িতসকলক উৎসাহ যোগাই হস্ততাঁত শিল্পৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে বিভিন্ন আঁচনি গ্ৰহণ কৰা হৈছে। অতীজৰে পৰা অসমৰ জনজীৱনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত বস্ত্ৰশিল্প। মহাত্মা গান্ধীয়ে কৈছিল, অসমৰ শিপিনীয়ে তাঁতশালত সপোন ৰচে। সেয়েহে অসম চৰকাৰে সাম্প্ৰতিক সময়ৰ প্ৰযুক্তিৰ ব্যৱহাৰেৰে শিপিনীসকলৰ দক্ষতা বৃদ্ধি কৰি তেওঁলোকৰ উৎপাদিত বস্ত্ৰ অধিক মনোগ্ৰাহী কৰাৰ বাবে অনুকূল পৰিৱেশ সৃষ্টিৰ ওপৰত যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে। ফলস্বৰূপে অৰ্থনৈতিকভাৱে স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে ৰাজ্যৰ শিপিনীসকল। কৰোণাৰ বিভীষিকাৰ মাজতে ৰাজ্যৰ একাংশ শিপিনীয়ে ঘৰে ঘৰে অনুষ্টুপীয়াকৈ হলেও এই দিৱসটো পালন কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আত্মনিৰ্ভৰ ভাৰতৰ সপোন বাস্তৱায়িত কৰাৰ বাবে আগবাঢ়ি আহিছে কামৰূপ জিলাৰ ৰামপুৰৰ বোৱাৰী সৰোজিনী কলিতা আৰু শাহুৱেক সানু কলিতা। ঘৰতে 8খন তাঁতশাল বহুৱাই ৰেচম শিল্পৰ উৎকৰ্ষ সাধনত ব্ৰতী হৈছে দুয়োগৰাকী। গুৱাহাটীৰ শিপিনী সেৱা কেন্দ্ৰত 45 দিনৰ প্ৰশিক্ষণ গ্ৰহণ কৰি ৰেচমৰ জেকাৰ্ড আৰু ড্ৰবয় পদ্ধতিৰ শিক্ষা লৈ গ্ৰাহকৰ চাহিদা অনুসৰি কাপোৰ যোগান ধৰিবলৈকো সক্ষম হৈছে। এই গরিব শিপিনীসকলক মাননীয় প্রধানমন্ত্রী মহোদয়ে যেখানে সঁহারি দিছে তার কারণে ভারত সরকার অসম সরকারক ধন্যবাদ জ্ঞাপন করেছে। প্ৰধানমন্ত্ৰীৰ মুদ্ৰা লোন আঁচনিৰ পৰা 50,000 টকা লাভ কৰি যথেষ্ট উপকৃত হৈছে সৰোজিনী কলিতা আৰু সানু কলিতা। উল্লেখ্য যে প্ৰতিদিনে চানেকীৰ অবিহনে 3 মিটাৰ আৰু চানেকীৰ সৈতে 2 মিটাৰ কাপোৰ বৈ উলিয়াবলৈ সক্ষম হৈছে। মই উইভিঙৰ ট্ৰেইনিং পাইছোঁ আৰু মুদ্ৰা লোনো পাইছোঁ চৰকাৰৰ পৰা 50,000 টকা। আৰু সেই টকাইদিয়ে মই তাৰমানে শাল কিনিছোঁ, সূতা আনিছোঁ, জেপাৰ মেচিনো পাইছোঁ, এনেকুৱা কাম কৰি আছোঁ। গাঁওখনৰ 20 গৰাকী শিপিনীক কৰ্মসংস্থাপনৰ বাট মুকলাই দিবলৈ সক্ষম হৈছে শাহু বোৱাৰী। প্ৰধানমন্ত্ৰীৰ লোকেল ফৰ ভোকেলৰ যথাৰ্থতা প্ৰমাণ কৰি দেখুৱালে ৰামপুৰৰ এই 2গৰাকী মহিলাই। ৰঙিয়াৰ পৰা তাপস সামন্তৰ, ডিডি অসম।